হেল্ল' গাইজ, নমস্কাৰ। মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মই আছোঁ ডিব্ৰুগড় জগন্নাথ মন্দিৰত, আৰু যিটো অৰিজিনেল জগন্নাথ মন্দিৰ সেইটো আছে উৰিষ্যাত। আমি তালৈ গৈছিলোঁ পৰিয়ালসহ। উৰিষ্যাৰ ভিডিঅ'বিলাকো কেতিয়াবা দিম বাৰু সময় সাপেক্ষে। আজি তেনেহ'লে ডিব্ৰুগড়ত থকা জগন্নাথ মন্দিৰকে চাওঁ। আহকচোন গাইজ, আমি ভিতৰলৈ সোমাই যাওঁ। উৰিষ্যাত থকা জগন্নাথ মন্দিৰতকৈ ডিব্ৰুগড়ত থকা মন্দিৰটো অলপ সৰু, কিন্তু ডিজাইনবিলাক প্ৰায় একেই হয়। আৰু এয়াই হৈছে গধূলি দৃশ্য। এতিয়া গধূলি আৰতি কৰিব, সেইবাবে বহুত ভক্ত সমাগম হৈছে। গাইজ, আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। Thank you.
হেল্ল' গাইজ, মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, আৰু যদি ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু অন্য এটা ভিডিঅ'লৈ মই পুনৰ আহিম। আজিলৈ ইমানেই, বাই বাই।